মরে নহয় এটা খুমাই মরি আছে তাতে ছাগালৰ আঠা আঠ খাই ৰাতি পুৱাই পুৱাই উদ্ধাৰ লাগাই মাই আমি ঘুমাব নালাগে ৰাতি পুৱাই পুৱাই ছাগাল আঠা পাৰি আছে এই ঘুমাও এই ঘুমাও মাথাত কাপোৰ দিলে আকৌ আঠা পাৰে হাই একদম চা ছাগাল এৰি দি গেল ছাগাল লাগিলে পুহি মৰিছা কে গৈনো মাই আঠা পাইছে ভালকে নকবাই গাড়ি বিচাৰি আছো ৰাই মেৰি গেলি নিবে গাড়ী লগা হৈছে মই গাড়ী বিচাৰি বুজিছো ৰ ৰ মই আছো ৰ ঘুটি ঠাইত ৰ ৰ কাম চাম বাদ দিলো দি আহিছি নতুন ঘৰৰ পিন্টু মই গম নাপাই ভাই মই ইণ্টাৰভিউ যাব ওলছিলো এই নতুন কোম্পানী এটাৰ কামত কিবা এই কি কি পাদু ফোন কৰি কৈছি দেখোন কিবা ভাল হয় ডেলিভাৰী কেছ ইফালে তাৰ কথা বুজিও নাপায় নহয় বোকাৰ এনে ইণ্টাতে আকৌ ফোনত আৰু হয় এইকেইটাই দি ভালে ভালে হল দি ইটানে জন্ম পালাম দুইটা পঠাবাই এই তাকোৱে মাতিছিলো তন্তু কবলো অলপ ঘুমাই মরি আছে ছাগাল তো আঠা পারি আছে আঠা পাত থাকাও তাই মই বিছনা যাই কলো ছাগাল আঠা পারি আছে উঠা উঠছে নাই ই গোটাই ওহাই মোর গুনিমাই বলি বলে আজি বলে গুনিমাই যাকবো আজি বলে হেৰি হব তাপাই সানা দিতে হেৰি হল আজি হে মাহিনুক ফোন নাই হইলে বাপেক মা একদম বাপেক বিচাৰি বাপেকে যোৱা হলে আছিল তাৰ পৰা দাঙি লৈ আহিলি বাপেকক হে আৰু তহঁতক মাতি এম্বুলেঞ্চ এম্বুলেঞ্চ মাতি এম্বুলেঞ্চ ড্ৰাইভাৰো আছিল অলপ আগত নাৰ্ছ চাৰ্চ গোটাই আছিল নহয় মোৰ ভয় লাগি গেছি আহি আকৌ মোক বিচাৰিছি সেইটো নেকি পেচেণ্ট হোৱাই মোৰ বেয়া ভয় লাগিছে মই আকৌ কৈছো হে ভাই নে কি কৰিলি তই কৈছি ছাগালটো তাৰপিছত একো ধাপকে লাহে ধাপকে চাপতে হাত গাড়ী বাৰ আগত তহঁত আছে এবাৰ হুলস্থুল কৰি ফুৰিছে এই ই এনেকৈ আৰু মৰা একদম হুলস্থুল লগাই দিছে ছাগালটো জাগাতে ই অ মোক মোক ফোন কৰি ক'ব দিছে তহঁত পিনুকে মই কৈছো অই চলিয়া কি তোৰ ঘটনা মোৰ গুণী মানে জানো ছাগাল কষ্ট পালি বেয়া লাগে আৰু মোৰ এবাৰ ফাগলা নেকি আপা তই হা ইণ্টাৰভিউ এটা দিব যাব ওলছিলো সেইগিলা কাম বাদ দি ডাউৰি আছো ইয়াতে লেতিয়া হ'ল এতিয়া আৰু যাইও কাম নাই গজা ইয়াত থাকি ইয়াত থাকি মাতি কৰি আহিছিলো ভাই যি হৈছি হৈছি আৰু আহিলো ইয়াতো ছাগালৰ ফেহু খাইহে যাম আজি অ
Let's go. Yo, I got a lot of shit to say, so I'ma do this every day. I'll be writing things until I'm fucking buried in my grave. 6 feet deep under, but my body won't decay, 'cause my messages are timeless, so they'll put them on display. Oh yeah, I rap with a certainty, I have a sense of urgency, a message for eternity, for everyone.